প্ৰশংসা হ'ক সৰ্বপ্ৰথমতে সৃষ্টিকৰ্তা ঈশ্বৰক ধন্যবাদ দিছোঁ দ্বিতীয়তে আমাৰ দুলীয়াজনৰ যিমান ঈশ্বৰ বিশ্বাসী তাক দেখি সকলোকে প্ৰভু যীশুৰ মধুৰ নামত নমস্কাৰ জনাইছোঁ বাৰু প্ৰভুৱে আজি যোৱা দুদিনমানৰ আগতে মোক আহি তেওঁ দৰ্শন দিছিলে আৰু কৈছিলে যে মানুহবিলাকে প্ৰায় বাইবেল পঢ়িবলৈ এৰি দিছে আৰু বাইবেল পঢ়িবলৈ এৰি দিয়াৰ লগে লগে কি হয় আমি ঈশ্বৰৰ পৰা আশীৰ্বাদটো লাহে লাহে আঁতৰি যায় সেয়েহে ইয়াত প্ৰভুৱে জীৱনৰ লিখা হ'ব কথা যেনেকৈ কৈছে যে গছত ডাল লাগি নাথাকিলে কেনেকৈ ফল দিয়ে হয় ন কেনে ঈশ্বৰৰ লগত আমি লাগি থাকিবৰ কাৰণে ঈশ্বৰৰ পৰা আশীৰ্বাদ পাবৰ কাৰণে আমি সদায় ঈশ্বৰৰ বাক্য অধ্যয়ন কৰিব লাগে সেয়েহে মই গীতমালা 103 অধ্যায় পাঠ কৰিম আপোনালোকে মোৰ পাছে পাছে কৈ যাব ইয়াত আইদেউ ৰচিত গীত হে মোৰ মন জিহুৱাই ধন্যবাদ কৰা হে মোৰ অন্তৰত থকাবিলাক তেওঁৰ পবিত্ৰ নামৰ ধন্যবাদ কৰা যিজনাই তোমাৰ সকলো অপৰাধ ক্ষমা কৰে তোমাৰ সকলো ৰোগ সুস্থ কৰে যিজনাই তোমাৰ প্ৰাণ বিলাপৰ পৰা মুক্ত কৰে যিজনাই দয়া আৰু নানা প্ৰকাৰ কৰুণাৰ মুকুতিৰে তোমাক বিভূষিত কৰে যিজনাই কুৰৰ পক্ষীৰ দৰে তোমাৰ যৌৱন কাল নতুন হ'ব পৰাকৈ তোমাৰ মুখ উত্তম বস্তুৰে তৃপ্ত কৰে হে মোৰ মন এই জিহুৱাই ধন্যবাদ কৰে আৰু তেওঁৰ সকলো উপকাৰ নাপাহৰিব জিহুৱাই ধৰ্ম কাৰ্য সিদ্ধ কৰে আৰু উপদ্ৰৱ পোৱাবিলাকৰ নিমিত্তে বিচাৰ নিষ্পত্তি কৰে তেওঁ মুচিক নিজ পদবোৰ ইজৰাইলৰ সন্তানবিলাকক নিজ কাৰ্য জনালে জিহুৱা কৃপা আৰু দয়াৰে পৰিপূৰ্ণ উদ্ধৰ্ধীৰ আৰু দয়াত মহান তেওঁ সদায় ধমকি দি নাথাকিব তেওঁ চিৰকাললৈকে ক্ৰোধো নাৰাখিব তেওঁ আমাৰ পাপ অনুসাৰে আমালৈ কাৰ্য কৰা নাই আমাৰ অধৰ্ম অনুসাৰে আমাক প্ৰতিফল দিয়া নাই কিয়নো পৃথিৱীতকৈ আকাশমণ্ডল যিমান ওখ তেওঁলৈ ভয় ৰাখোঁতাবিলাকলৈকো তেওঁৰ অনুগ্ৰহ সিমান মহৎ পূবৰ পৰা পশ্চিমলৈ যিমান দূৰ তেওঁ আমাৰ অপৰাধো আমাৰ পৰা সিমান দূৰ কৰিল বাপেকে নিজ সন্তানক স্নেহ কৰাৰ দৰে জিহুৱাই তেওঁলৈ ভয় ৰাখোঁতাবিলাকক কৃপা কৰে কিয়নো তেওঁ আমাৰ গঠন জানে আমি যে ধূলি মাথোন তাক তেওঁ সোঁৱৰণ কৰে মানুহৰ আয়ুস হ'লে তৃণৰ নিচিনা পথাৰৰ ফুলৰ দৰে সি প্ৰফুল্লিত হয় কিয়নো তাৰ ওপৰেদি বায়ু বলালেই সি নাইকিয়া হ'ব আৰু তাৰ ঠায়ে তাক চিনি নাপাব কিন্তু যিবিলাকে জিহুৱাৰ নিয়মটি ৰক্ষা কৰে আৰু তেওঁৰ আদেশবোৰ পালন কৰিবলৈ সোঁৱৰণ কৰে তেওঁৰ এনে ভয়কাৰীবিলাকৰ ওপৰত তেওঁ দয়া অনাদিকালৰ পৰা অনন্তকাললৈকে থাকে আৰু তেওঁবিলাকৰ পু নাতিবিলাকৰ ওপৰত তেওঁৰ ধাৰ্মিকতা থিৰে থাকে
জিহুৱাই স্বৰ্গত নিজ সিংহাসন স্থাপন কৰিলে আৰু তেওঁৰ শাসন সকলোৰে ওপৰত আছে। সেয়ে জিহুৱাৰ দূতবিলাক তেওঁ ধন্যবাদ কৰে, তেওঁৰ বাক্যলৈ কাণ পাতি তেওঁৰ বাক্য সিদ্ধ কৰোতা। সেই পৰাক্ৰমী বীৰবিলাক তেওঁ ধন্যবাদ কৰে, সেই জিহুৱাৰ বাহিনীসমূহ জিহুৱাৰ ধন্যবাদ কৰা, সেই জিহুৱাৰ ইচ্ছা পূৰ কৰোতা, তেওঁ পৰিচাৰকবিলাক তেওঁ ধন্যবাদ কৰা, সেই জিহুৱাৰ কাৰ্যবিলাক তেওঁ ৰাজ্যৰ সকলো ঠাইত তেওঁ ধন্যবাদ কৰা, সেই মোৰ মন জিহুৱাৰ ধন্যবাদ কৰা। ঈশ্বৰক ধন্যবাদ দিছোঁ। আজি আমি চাম যাকোব এক অধ্যায় আমি এক পদৰ পৰা আমাৰ কাৰ ঘৰতনো অশান্তি নাই বা কোনেও ক'ব নোৱাৰে যে মই শান্তিত আছোঁ আৰু কোনো ক'ব নোৱাৰে যে মই পাপ নাই কৰা বা আজিৰ পৰা কাণ ধৰিছোঁ মই নকৰোঁ। সেয়েহে আমাৰ প্ৰত্যেকৰ ঘৰত এটা এটা ধৰি লওক সৰু হওক ডাঙৰ হওক এটা এটা দুখ বিপদ আহি থাকে, কিন্তু আমি ঈশ্বৰক নাজানোতে ধৰি লওক আমি ঈশ্বৰকে হয়তো আমি গালি পাৰিছিলোঁ আৰু আমি দুখ কৰিছিলোঁ যে ঈশ্বৰ নাই নেকি এনেকুৱা এটা আমি চিন্তা কৰিছিলোঁ। কিন্তু এতিয়া আমি যাকোব পত্ৰৰ যোগেদি আমি ইয়াত দেখিবলৈ পাইছোঁ যে ধৈৰ্য ধৰিবৰ আৰু ঈশ্বৰৰ বাক্য পালন কৰিবৰ আৱশ্যকতা। সেয়ে মোৰ ভাইবিলাক, তোমালোকে যেতিয়া নানাবিধ পৰীক্ষাত পৰা তেতিয়া তোমালোকৰ বিশ্বাসৰ পৰীক্ষা যে ধৈৰ্য জন্মাই ইয়াকে জানি তাক অতি আনন্দৰ বিষয় যেন মানিবা। ইয়াত কি কৈছে, হে মোৰ ভাইবিলাক, তোমালোকে যেতিয়া নানাবিধ পৰীক্ষাত পৰা তেতিয়া তোমালোকৰ বিশ্বাসৰ পৰীক্ষাই যে ধৈৰ্য জন্মাই ইয়াকে জানি তাক অতি আনন্দৰ বিষয় যেন মানিবা। কিন্তু আমি যেতিয়া নেকি কিবা এটা দুখ আহি যায় কষ্ট আহি যায় তেতিয়া বহুতকে মই দেখিবলৈ পাইছোঁ বা শুনিবলৈ পাইছোঁ তেওঁলোকে কয় যে ক'তা ঈশ্বৰক লৈ কিনেচোন শান্তিয়ে নাই, ক'তা ঈশ্বৰক লৈচোন একো বেমাৰেই ভাল নহয়। কিন্তু প্ৰত্যেক বিষয় যে এক এক সময় আছে সেই কথাটো বাইবেলত আজি দেখুৱাই দিছে যে প্ৰত্যেক বিষয় এক এক সময় আছে, যেনেকৈ জন্মিবৰ সময়, মৰিবৰ সময়, ৰোগৰ সময়, দাগৰ সময়, বেমাৰ হ'বৰ সময়, ভাল হোৱাৰ সময় আৰু হাঁহিবৰ সময়, কান্দিবৰ সময়, প্ৰত্যেক বিষয় এটা সময় আছে। আমি সেই সময়লৈ আমি অপেক্ষা কৰি থাকিব লাগিব। সেয়েহে আজি মোৰ জীৱনতো আজি সৰুৰ পৰা মই যিমান দিনৰ পৰা মোৰ মনত আছে তেতিয়াৰ পৰা দুখ কষ্ট কিমান যে লাজ অপমান এনেকুৱা বেমাৰ আজাৰ বহুত ডাঙৰ ডাঙৰ বিপদ ঈশ্বৰে পাৰ কৰি আনিলে। আনকি মই ছুইচাইড কৰিছিলোঁ তাৰপৰাও মোক বচাই দিলে, দুটাকে দাঁত ভাঙিছিলে ছয়তানে পায় তাৰপৰাও বচাই দিলে, দুইখন হাত ডকাইতে বান্ধি কাটিবলৈ লৈছিলে তাৰপৰাও বচাই দিলে। এনেকুৱা ডাঙৰ ডাঙৰ পৰীক্ষাবিলাক মোৰ জীৱনত পাৰ কৰি নিলোঁ। কিন্তু এতিয়া ঈশ্বৰৰ বাক্য তেতিয়া জনা নাছিলোঁ, এতিয়াহে বুজি পালোঁ যে ইয়াত কি কৈছে যে হে মোৰ ভাইবিলাক, তোমালোকে যেতিয়া নানাবিধ পৰীক্ষাত পৰা তেতিয়া তোমালোকৰ বিশ্বাসৰ পৰীক্ষা যে ধৈৰ্য জন্মাই ইয়াকে জানি তাক অতি আনন্দৰ বিষয় যেন মানিবা। এতিয়া মই আনন্দ কৰোঁ, ফূৰ্তি কৰোঁ যে ঈশ্বৰে মোক এনেকুৱা কাম কৰিলে মোৰ জীৱনত। সেয়ে সকলোকে কৈছোঁ আপোনাৰ জীৱনত আজি কিবা পৰীক্ষা আহিছে, দুখ আহিছে, কষ্ট আহিছে, আপুনি ধৈৰ্য ধৰক, আপোনাক কেনেকৈ ঈশ্বৰে পাৰ কৰি নিব ইয়াৰ পিছৰ বাক্যটো কোনে পঢ়িব, মঠি পাঁচ অধ্যায় এঘাৰ বাৰ পদ ঈশ্বৰৰ প্ৰশংসা হওক। মঠি পাঁচ অধ্যায়ৰ এঘাৰ আৰু বাৰ পদ
যেতিয়া মানুহবিলাকে মোৰ কাৰণে তোমালোকক নিন্দা আৰু তাৰণা কৰিব আৰু তোমালোকৰ অহিতে মিছাকৈ সকলো প্ৰকাৰ কুকথা ক'ব তেতিয়া তোমালোক ধন্য আনন্দ কৰা আৰু উল্লাসিত হোৱা কিয়নো স্বৰ্গত তোমালোকৰ পুৰস্কাৰ অধিক আছে কাৰণ তোমালোকৰ পূৰ্বে যি ভাৱবাদীসকল আছিল তেওঁলোককো মানুহবিলাকে সেইদৰে তাৰণা কৰিছিল সেইকাৰণে আমাৰ জীৱনত হয়তো আমি প্ৰভু লোৱাৰ কাৰণে এনেকৈ নিন্দা ঠাট্টা তাৰণা হ'ব পাৰে কিন্তু এইটো আমাক ঈশ্বৰে দুখ কৰিবলৈ কোৱা নাই কি কৈছে আগতেও ভাৱবাদীসকলক তেনেকৈ তাৰণা কৰিছিলে আনকি ঈশ্বৰসকলক এজনক কৰতে কাটিছিলে গৰম তেলত দিছিলে আকৌ ওলোটাই ক্ৰুচত দিছিলে তো কিমান তেওঁলোকে কষ্ট পালে তো সেইটো কাৰণতে আমি জানিব লাগিব যে ঈশ্বৰে কৈছে যে যিজনে এই হৰিটো বধ কৰে তালৈ ভয় নকৰিব কিন্তু যিজন ঈশ্বৰে আত্মা আৰু হৰি বধ কৰিব সেইজনহে ভয় কৰিব সেইকাৰণে মৰাৰ পিছত আমাক একো কৰিব নোৱাৰে সেয়েহে আমি ঈশ্বৰৰ বাক্যবিলাক যে পঢ়িব লাগে আৰু ঈশ্বৰে যে মোক দেখুৱাই দিছে যে আমাৰ মানুহবিলাকে যে কি কৈছে বাইবেল নপঢ়া হৈছে আৰু বাইবেল নপঢ়াৰ কাৰণে কি হয় আজি এতিয়া ৰাজকীয় এটাৰ পৰা এটা পৰীক্ষা আহি আছে হয়নে কিন্তু সেই পৰীক্ষাটো যেতিয়া আহিছে তেতিয়া তেওঁ অধৈৰ্য হৈছিলে হৈছিলে নে হৈছিলে কেলে এই বাক্যটো পোৱা নাছিলে হয়নে ন তো এইকাৰণতে আমি জানিব লাগিব যে বাক্যই স্বয়ং ঈশ্বৰ প্ৰত্যেকৰ জীৱনত এনেকুৱা দুখ কষ্ট তাৰণা পৰীক্ষা আহিব পাৰে কিন্তু পৰীক্ষা আহিলেও প্ৰভুৱে তাৰপৰা আকৌ উদ্ধাৰ কৰিবলৈ ৰাস্তা থৈছে সেইকাৰণে আমি বাইবেলখন পঢ়িব লাগে আৰু কি কৈছে ছেকেণ্ডটো প্ৰথম গীতৰ কোনে পঢ়িব প্ৰথম গীতৰ 4:13-16 বৰং যি পৰিমাণে খ্ৰীষ্টৰ দুৰ্ভোগৰ সহভাগী হৈছা সেই পৰিমাণে আনন্দ কৰা যেন তেওঁ গৌৰৱ প্ৰকাশিত হোৱাৰ কালত তোমালোকে আনন্দৰে উল্লাস কৰিব পাৰা যদি খ্ৰীষ্টৰ নামৰ নিমিত্তে নিন্দিত হোৱা তেন্তে তোমালোক ধন্য কিয়নো গৌৰৱৰ আত্মা অৰ্থাৎ ঈশ্বৰৰ আত্মা তোমালোকৰ ওপৰত আছে তোমালোকৰ মাজত কোনেও নৰবধি বা চোৰ বা কুকৰ্মকাৰী বা পৰচৰ্চাকাৰী অতি দুৰ্ভোগ নকৰক কিন্তু খ্ৰীষ্টান হোৱাৰ কাৰণে যদি দুৰ্ভোগ কৰে তেন্তে তেওঁ লজ্জিত নহৈ সেই নামেৰে ঈশ্বৰৰ গৌৰৱান্বিত কৰক সেইকাৰণে আৰু এটা বাক্য তাৰ লগত আছে কোনটো যে ঈশ্বৰে কি কৈছে যদি প্ৰভু যীশুৰ নামত আপোনালোকে দুখ কষ্ট নিন্দা ঠাট্টা অপমান নেপায় তেতিয়া কি কৈছে তোমালোকে জাৰজ মানে জহৰা কৈছে তেওঁ সন্তান নহয় সেইকাৰণে প্ৰভু যীশুৱে যেনেকৈ নিজেই আজি আমাৰ পাপৰ কাৰণে ক্ৰুচত হত হ'ল হাতত গজাল ভৰি গজাল মূৰত কাঁইট পিন্ধালে বৰচাই বুকুত খুঁচিলে আৰু থু পেলালে গুৰিয়ালে চৰিয়ালে তথাপিতো তেওঁ কি ক'লে যে সেই পিতৃ এওঁলোকে কি কৈছে নিজে নাজানে এওঁলোকক ক্ষমা কৰি দিয়া হয়নে তো তেওঁ আমাক ধৰ্ম দিবলৈ অহা নাছিলে এইটো এটা বহুত ডাঙৰ আমাৰ কাৰণে এটা শক্তি আমাক দি থৈ গৈছে সেয়েহে আমাৰ প্ৰভুৱে বাক্যবিলাকেই হৈছে স্বয়ং ঈশ্বৰ বুলি কৈছে সেইকাৰণে আমাক শত্ৰুক প্ৰেম কৰিবলৈ কৈছে হাও নিদিও তেওঁলোকৰ কাৰণে প্ৰাৰ্থনা কৰিবলৈ কৈছে তো কালি এজন তেনেকৈ আমি ৰাস্তাত মানুহৰ ঘৰ পদূলিতে থিয় হৈ থাকোঁতে আমি তেওঁলোকক একো কোৱা নাই তেওঁলোকে নিজৰ ৰাস্তাতে গৈছে আমি ভাগে কথা পাতি থাকোঁতে আমাক মানে কিবা কিবি গালি পাৰি দিছে কিন্তু আমি একো নকৰিলোঁ কিন্তু আমি যদি ক'লোহেঁতেন যে তহঁতকতো মই একো কোৱা নাই সেইটো কাজিয়া হৈয়ে গৈছে সেইকাৰণতে আমি বাইবেলখন কেলৈ পঢ়িব লাগে বাইবেলখন এইকাৰণে পঢ়িব লাগে প্ৰত্যেকটো বিপদ আহিব
দুখ আহিব তেতিয়া আমাৰ কোনটো বাক্য দরকার আছে সেই বাক্যটোৱে আমি সদায় মুখস্থ কৰিব লাগে। আৰু ঈশ্বৰে কৈছে তোমালোকে এই বাক্যবিলাক বেৰত খুটাত লিখি ৰাখিব লাগে যাতে সেই বিপদটো অহাৰ লগে লাগে সেই বাক্যটো যাতে আমি দেখি পাওঁ আমাৰ মনলৈ আহে তেতিয়া আমি সেই বিপদৰ পৰা বাচি যাওঁ। এতিয়া আমি আগত নাজানোৰ কাৰণে কোনোবাই যদি আমাক কিবা কয় আমি সিধাই গৈ কেছ দিছোঁ, ময়ে দিছিলোঁ, দুটকা পইচাৰ কাৰণে মোৰ বন্ধুটো কেছ দিছিল। কিন্তু এতিয়া আমাক ঈশ্বৰে শিকালে যে অপকাৰ সলনি অপকাৰ, তিৰস্কাৰ সলনি তিৰস্কাৰ নকৰিবা, আৰু ভাইৰ বিৰুদ্ধে কেছ মোকদ্দমা দিয়াতকৈ নিজৰ হানি হ'বলৈ নিদিয়া কেলৈ কৈছে। দ্বিতীয়টো কি আছিল? অকল সেয়ে নহয় কিন্তু নানা ক্লেশতো উল্লাস কৰো হওক, কিয়নো আমি জানো যে ক্লেশে ধৈৰ্য, ধৈৰ্যই প্ৰমাণ, আৰু প্ৰমাণেই আশা সাধন কৰে, আৰু সেই আশাই লাজত নেপেলায়, কিয়নো আমাক দিয়া পবিত্ৰ আত্মাৰ দ্বাৰাই আমাৰ হৃদয়ত ঈশ্বৰৰ প্ৰেম বাকি দিয়া হৈছে। কিয়নো ইতিপূৰ্বে যেতিয়া আমি দুৰ্বল আছিলোঁ তেতিয়া খ্ৰীষ্টে উপযুক্ত সময়ত ঈশ্বৰৰ ভক্তিহীনবিলাকৰ নিমিত্তে আপোন প্ৰাণ দিলে। ধাৰ্মিক লোকৰ কাৰণে প্ৰায় কোনোজনে প্ৰাণ নিদিয়ে, সৎলোকৰ কাৰণে প্ৰাণ দিবলৈকো কিজানি কোনোজনাৰ সাহ থাকিব পাৰে, কিন্তু ঈশ্বৰে আমালৈ তেওঁৰ প্ৰেমৰ প্ৰমাণ দিছে। কাৰণ ইতিপূৰ্বে যেতিয়া আমি পাপী আছিলোঁ তেতিয়া খ্ৰীষ্টে আমাৰ কাৰণে আপোন প্ৰাণ দিলে, এতেকে এতিয়া খ্ৰীষ্টৰ তেজেৰে ধাৰ্মিক বুলি গণিত হোৱাত কিমান অধিক গুণে আমি তেওঁৰ দ্বাৰাই ক্ৰোধৰ পৰা পৰিত্ৰাণ পাম। কিয়নো যেতিয়া শত্ৰু আছিলোঁ তেতিয়া ঈশ্বৰৰ পুত্ৰৰ মৃত্যুৰ দ্বাৰাই যদি আমি ঈশ্বৰৰ সৈতে মিল হ'লোঁ তেন্তে মিল হোৱাত কিমান অধিক গুণে তেওঁৰ জীৱনৰে পৰিত্ৰাণ পাম। অকল সেয়ে নহয়, যিজনাৰ দ্বাৰাই আমি ঈশ্বৰৰ সৈতে এতিয়া সেই মিলন পালোঁ আমাৰ সেই প্ৰভু যীশুখ্ৰীষ্টৰ দ্বাৰাই ঈশ্বৰত উল্লাসো কৰি আছোঁ। আদমৰ লগত খ্ৰীষ্টৰ তুলনা। মঠি 21:22 আৰু বিশ্বাস কৰি প্ৰাৰ্থনাৰে যি যি খোজা সকলোকে পাবা। এইটো দ্বিতীয়, এইটো হৈছে প্ৰথমটো হৈ গ'ল আমাৰ কি ধৈৰ্য ধৰিব আৰু ঈশ্বৰ বাক্য পালন কৰিব আৱশ্যকতা। কিন্তু দ্বিতীয়টো আমাৰ কি কৈছে যে কিন্তু তোমালোকৰ কাৰোবাৰ যদি জ্ঞানৰ অভাৱ হয় তেন্তে গৰিহণা নকৰাকৈ অকাতৰে সকলোকে দিওঁতা যি ঈশ্বৰ তেওঁক যাচনা কৰক তাতে তেওঁ দিয়া হ'ব। কিন্তু নিঃসংশয় হৈ তেওঁ বিশ্বাসেৰে যাচনা কৰক, কিয়নো যিজনে সংশয় কৰে তেওঁ বতাহত নিয়া আৰু ওপৰলৈ উঠোৱা সাগৰৰ ঢৌ এটাৰ নিচিনা হয়। এনে মানুহে যে প্ৰভুৰ পৰা কিবা পাব ইয়াক তেওঁ নাভাব, তেওঁ দুই মনৰ মানুহ, নিজৰ সকলো গতিকে অস্থিৰ। কিন্তু যি ভাই অৱনত তেওঁ নিজ উন্নতিত গৌৰৱ কৰক, আৰু যিজন ধনবান তেওঁ নিজ অৱনতিত গৌৰৱ কৰক, কিয়নো দিনৰ ফুলৰ নিচিনা তেওঁ লুপ্ত হৈ যাব। কাৰণ সূৰ্য অতিতাপে সৈতে উদয় হৈ দিন শুকুৱাই তাতে তাৰ ফল ভৰি পৰে আৰু তাৰ ৰূপৰ সৌন্দৰ্যও নষ্ট হয়। তেনেকৈয়ে ধনবান মানুহো নিজৰ সকলো গতিকে ম্লান হৈ যাব। যি মানুহে পৰীক্ষা সহন কৰে তেওঁ ধন্য, কিয়নো পৰীক্ষা সিদ্ধ হ'লে প্ৰভুক প্ৰেম কৰাবিলাকক জীৱনৰূপ যি কীৰ্তি দিবলৈ প্ৰভুৱে প্ৰতিজ্ঞা কৰিলে তাক তেওঁ পাব। ইয়াত কি কৈছিলে আকৌ এবাৰ পঢ়িব, মঠি 21:22 কি কৈছে? কি
মঠি একৈছ অধ্যায় বাইছ পদ আৰু বিশ্বাস কৰি প্ৰাৰ্থনাৰে যি যি খোজা সকলোকে পাবা। সেইকাৰণে জাকব এক অধ্যায় ছয় পদত আকৌ পঢ়ি দিম কি কৈছে, কিন্তু নিসংশয় হৈ তেওঁ বিশ্বাসেৰে যাচনা কৰক, কিয়নো যিজনে সংশয় কৰে তেওঁ বতাহত নিয়া আৰু ওপৰলৈ উঠোৱা সাগৰৰ ঢৌ এটাৰ নিচিনা হয়। এনে মানুহে যে প্ৰভুৰ পৰা কিবা পাব ইয়াক তেওঁ নাভাবে। সেইকাৰণে আমি যিকোনো প্ৰাৰ্থনা কৰিলে আমি বিশ্বাসে প্ৰাৰ্থনা কৰিব লাগিব। কিন্তু যেনেকৈ নগা মানুহ কোৱা নিচিনা, আপুনি খান মতা আছে না মাইকী আছে একবাৰ চাবিতো। মই যদি ভাবোঁ মই মতা না মাইকী হওঁ এনেকৈ কৰিলে নহ'বতো কোৱা নিচিনা, তো ঠিক মোৰ বেমাৰটো ভাল হ'ব বা মই এইটো প্ৰাৰ্থনা কৰিছোঁ মই পামেই, কিন্তু দুদিন পলম হ'ব পাৰে। সেইকাৰণে প্ৰভুৱে কৈছে খেতিয়কে খেতি কৰে কেইমাহদিন বাট চাই, চাৰিমাহদিন বাট চাৰিমাহ পিছতহে ডাবলৈ পায়। সেয়েহে আজি আপোনাৰ প্ৰাৰ্থনাটো হয়তো এবছৰো লাগিব পাৰে, দুবছৰো লাগিব পাৰে, তিনিবছৰো লাগিব পাৰে। মোৰ আজি প্ৰাৰ্থনা উত্তৰ মোৰ নিজৰ ঘৰতে, আজি মোৰ নিজৰ ভাইজীয়াই বিশ্বাস নকৰিছিলে, প্ৰাৰ্থনা কৰি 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 এবছৰ দুবছৰ বাট চাওঁতে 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 এঘাৰ বছৰ পিছত তেওঁ বিশ্বাস কৰিছে। সেইকাৰণে সকলোকে কৈছোঁ যে কাৰোবাৰ মানুহগৰাকী বিশ্বাসী, কাৰোবাৰ মানুহজন বিশ্বাসী। সেইকাৰণে ঈশ্বৰে কৈছে মানুহগৰাকীক কৈছে তোমাৰ বিশ্বাস আছে না নাই মানুহজনক পৰিত্ৰাণ দিয়া, আৰু মানুহজনক কৈছে তোমাৰ বিশ্বাস আছে না নাই মানুহগৰাকীক পৰিত্ৰাণ দিব। সেয়েহে গোটেইখিনি একেলগতে ঈশ্বৰক বিশ্বাস নকৰিবও পাৰে, এজন এজনকৈ হ'ব। সেইকাৰণে প্ৰতিটো বাক্যই আমাৰ বাইবেলত লিখা আছে যে সনা পিঠা গোটেই লদাই পবিত্ৰ হৈছে। এতিয়া আপুনি পিঠা লদা বনাই লৈছে হয় নহয়, এফালে ভাল এফালে বেয়া নহয় ন? সেইকাৰণে এজনে যেতিয়া গ্ৰহণ কৰিছে আপুনি প্ৰাৰ্থনা কৰক, প্ৰাৰ্থনা কৰি থাকক, নিশ্চয় এদিন নহয় এদিন আপোনাৰ প্ৰাৰ্থনা ঈশ্বৰে শুনিবই। সেইকাৰণে ইয়াত কি ক'লে, কি কৈছে, কিন্তু তোমালোকৰ কাৰোবাৰ যদি জ্ঞানৰ অভাৱ হয় তেন্তে গৰিহণা নকৰাকৈ অকাতৰে সকলোকে দিওঁতা যি ঈশ্বৰ তেওঁক যাচনা কৰক তাতে তেওঁক দিয়া, কিন্তু নিসংশয় হয় তেওঁ বিশ্বাসেৰে যাচনা কৰক, কিয়নো যিজনে সংশয় কৰে তেওঁ বতাহত নিয়া আৰু ওপৰলৈ ধোৱা সাগৰত ধৌ এটা নিচিনা। সেইকাৰণে মানুহে ভাবিব যে সেইটো মই যাদু মন্ত্ৰ কৈছোঁ, যাদু মন্ত্ৰ কোৱা নহয়, মাৰ খুলুৱাই দিয়া ষোল্ল সোতৰ ওঠৰ পদ তাত কি লিখা আছে, তাতে যিজনে বিশ্বাস কৰি বাপ্তাইজিত হয় তেওঁ কি কৈছে পৰিত্ৰাণ পাব, কিন্তু যিজনে তেওঁ নাই। আৰু এইবোৰ চিন বিশ্বাস কৰাবিলাকৰহে অনুগামী, তেওঁলোকে মোৰ নামে কি কৈছে সাপক দিলেও বিষ পান কৰিলে একো নহ'ব, নতুন নতুন ভাষাৰে কথা ক'ব, ৰোগীৰ গাত হাত দিলে সুস্থ হ'ব। সেই বিশ্বাসটো যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকেও মোৰ নিচিনা কৰিব পাৰিব, ইয়াত একো তন্ত্ৰ মন্ত্ৰ নাই। আজি ঘৰ এটা বনাবলৈ মানুহে কিমান টকা লাগিব, আমাৰ কুমুদ কাইতে বহি হিচাপ কৰোৱাই কিনে তাৰপিছতে বনাইছে হয় নহয়, তো যদি বনাব নোৱাৰে তেতিয়া মানুহবিলাকে কি ক'ব, কুমুদ কাইতে কি হ'ল ঘৰটো কেতিয়া হ'ব, এইটো নবনা নি হ'বনে নহ'ব, তেতিয়া লাজ পাবনে নাই। তো ঠিক তেনেকুৱা আমি পাৰিম নে নোৱাৰিম সেইটো আমি প্ৰথম জানিব লাগিব। যদি আমি আধাতে এৰি দিওঁ তেতিয়া আমাক হাঁহিব মানে হয় নহয়, সেইকাৰণে আমি এনেকুৱাকৈ চেষ্টা কৰিব লাগিব সেই প্ৰাৰ্থনাটো কেনেকৈ আমি মানে আমাৰ প্ৰাৰ্থনাটো মানে শক্তি হ'ব লাগে কেনেকৈ, সেই বাক্যটো দেখুৱাই দিছে। এগৰাকী বাৰী মানুহে গৈ যেতিয়া এজন বিচাৰকৰ্তাৰ ওচৰলৈ গৈ তেওঁ বাৰে বাৰে কয় বাৰে বাৰে কয় অন্যায় প্ৰতিকাৰ কৰক, অন্যায় প্ৰতিকাৰ কৰক, তো প্ৰথমতে সেই বিচাৰকৰ্তাই কি কৈছে, তেওঁ নিজে তেনেকুৱা আছে, তেওঁ ভাল হোৱাৰ পিছত পিছত
ভাবিছে যে নাই এই বাৰী মানুহজনী আহি কিজানি মোক কেতিয়াবা ঘুচাবও পাৰে, হয় নে নহয়? তো ঠিক তেনেকৈ আমি প্ৰাৰ্থনাটো ৰাতিপুৱা গধূলি দুপৰীয়া আমি কৈ থাকিবলৈ কৈ থাকিবলৈ এদিন নহয় এদিন আপুনি ছাকচেছ হ'বই। আৰু সেয়েহে মই সেই বিশ্বাস কৰি কিনে আজি ইমান ডাঙৰ ঘৰটো মই কাৰোবাৰ টকা পইচা নোখোজাকৈ মই অকল প্ৰাৰ্থনা কৰি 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 কৰিয়ে ইমানখিনি কৰিলে। কিন্তু মানে ভাবিছে যে কোপা পইচা বুলি বিদেশৰ পৰা আহিছে ন কোপা আহিছে সব ইনকুৱাৰি কৰিলে চাওক বেংক একাউণ্ট চেক কৰক ক'ৰবাৰপৰা পইচা আহিলে ধৰা কৰিবই, হয় নে? কোনোবাই ইটা দিলে, কোনোবাই বালি দিলে, কোনোবাই শিল দিলে, কোনোবাই ৰদ দিলে, ইমান মানুহে পৰিশ্ৰম কৰা ঘৰ ঢালাই দিয়া সব ভিডিঅ' মোৰ ওচৰত আছে। মই ক'ৰবাত টকা পইচা বিচাৰি যোৱা নাই, কিন্তু মই এটাই জানো যে ইয়াত কি ক'লে যে কিন্তু তোমালোকৰ কাৰোবাৰ যদি জ্ঞানৰ অভাৱ হয় তেন্তে গৰিহণা নকৰাকৈ অকাতৰে সকলোকে দেউতাই ঈশ্বৰক তেওঁ যাচনা কৰক তাতে তেওঁ দিয়া হ'ব। কিন্তু নিসংশয় হৈ কৈছে বিশ্বাসেৰে প্ৰাৰ্থনা কৰ, সংশয় কৰিলে একো পেছডালত। সেইকাৰণে সকলোকে কৈছোঁ একেবাৰে উজু জানিলে মানে নেজানিলেহে কষ্ট আছে। আজি এতিয়া দীপেনে গাড়ী চলাব জানে কাৰণে আজি তেওঁ গাড়ীত মই টোপনীয়া যাওঁ ভয় নকওঁ, কেলৈ জানে বুলি মই জানি গ'লোঁ। কিন্তু সকলো গাড়ীত মই টোপনীয়া নাযাওঁ, বহুত ভয় লাগে কাৰণ গাড়ী চলোৱাটো ঠিক নহয়, যাহা তাহাঁ চলাই দিয়ে, হয় নহয়? আৰু তেওঁ গাড়ীখন চলাব জনাৰ পিছত আৰু তেওঁৰ কাৰণে একো চিন্তা নাই, কিন্তু নজনা মানুহটোৱে আকৌ এক্সিডেণ্ট কৰি দিওঁ। সেইকাৰণে গোটেইখিনি কথা জানি ল'বলৈ কৈছে, হয় নহয়? এতিয়া কোনটো বাক্য কেনেকৈ কৈছে আৰু ইয়াৰ পিছত মাৰ্ক 11:24 কি কৈছে? মাৰ্ক 11:24 তোমালোকে প্ৰাৰ্থনা কৰি যি যি খোজা সেই সকলোকে পালো বুলি বিশ্বাস কৰা তেহে পাবা। ঠিক আছে, আমি প্ৰাৰ্থনা কৰিম আৰু এই বাক্যৰ যোগেদি যাতে সকলো আমাৰ বিশ্বাসী ডাক ডাকীসকলে যাতে বিশ্বাস কৰে, তেওঁলোকেও যাতে এনেকৈ প্ৰাৰ্থনা কৰিবলৈ শিকে, সকলোকে যাতে আশীৰ্বাদ কৰে। আমি আমাৰ প্ৰত্যেকৰ নিজৰ নিজৰ ঘৰৰ কাৰণে, বংশ পৰিয়ালৰ কাৰণে, গাঁওখনৰ কাৰণে, আমাৰ অসমখনৰ কাৰণে, গোটেই পৃথিৱীৰ কাৰণে আমি প্ৰাৰ্থনা কৰোঁ যাতে এই ঈশ্বৰৰ বাক্যটো শুনি প্ৰত্যেকৰ ঘৰত যি সমস্যা হৈছে, বেমাৰ হৈছে, দুখ হৈছে, কষ্ট হৈছে, পৰীক্ষা আহিছে, সেই সকলো পৰা যাতে ঈশ্বৰে তেওঁলোককো ৰক্ষা কৰে। পবিত্ৰ পবিত্ৰ সৰ্বশক্তিমান হে পৰমপিতা পৰমেশ্বৰ, তোমাক ধন্যবাদ দিছোঁ আজি যি প্ৰভু এই ঠাইত সুন্দৰ বাক্য দিলা, এই বাক্যৰ যোগেদি আমাৰ যিমান বিশ্বাসী ডাক ডাকীসকল আছে সকলোকে আশীৰ্বাদ কৰিবা। প্ৰত্যেকৰ ঘৰৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, প্ৰত্যেকৰ গাঁওখনৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, আমাৰ অসম, নাগালেণ্ড, অৰুণাচল, মণিপুৰ, ত্ৰিপুৰা, ৱেষ্ট বেংগল, ভূটান, আমেৰিকা, ইউৰোপ, অষ্ট্ৰেলিয়া, ইণ্ডোনেছিয়া, বোম্বে, দিল্লী, কলিকতা, পঞ্জাৱ, আৰৱ, গোটেই পৃথিৱী, জিৰচালেমৰ পৰা আদি কৰি সকলো জাতি ভাষা মানুহ মানৱ জাতিৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ কাৰণেও প্ৰাৰ্থনা কৰিছোঁ, প্ৰধানমন্ত্ৰীৰ কাৰণেও প্ৰাৰ্থনা কৰিছোঁ, ৰেলমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী আৰু ডাক্তৰ, ইঞ্জিনিয়াৰ আৰু যিমানবিলাক জেলত আছে, মেডিকেলত আছে, সকলোৱে যাতে এই বাক্য শুনি তেওঁলোকে যি ৰোগত আছে, দুখত আছে, কষ্টত আছে, চৈতানে তেওঁলোকক নষ্ট কৰিব বিচাৰিছে, সেই চৈতানৰ পৰা যাতে তেওঁলোকক ৰক্ষা কৰিবা আৰু সকলোৱে বিশ্বাস কৰি প্ৰাৰ্থনা কৰি সকলোৱে যাতে প্ৰভু উত্তৰ পায় তাৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ যাতে অ' প্ৰভু যীশু তাতে যিজনে বিশ্বাস কৰি বাপ্তাইজিত হয় তেওঁ পৰিত্ৰাণ পাব, যিজনে অবিশ্বাস কৰে তেওঁক দণ্ডিকে কৰা হ'ব, এইবোৰ চিন বিশ্বাস কৰাবিলাকৰহে অনুগামী হ'ব, তেওঁবিলাকে মোৰ নামে ভূতক খেদাব, সাপক তুলি ল'ব, বিষপান কৰিলে গুণ হ'ব, নতুন নতুন ভাষাৰে কথা ক'ব, ৰোগীৰ গাথা দিলে ধন্যবাদে এটাই প্ৰাৰ্থনা আমাৰ প্ৰাণ কটা যিশু নামত খুজিছোঁ আমি।
Peace. Peace.